फाइनली पाई गलो ही जगन्नाथ मंदिर। हेलो फ्रेंड्स, गुड मॉर्निंग फ्रॉम डिब्रुगढ़ जगन्नाथ मंदिर। मैं आज जगन्नाथ मंदिर आहिसो साउ जदि आपन लोग अहा ना एबा विजिट करि साबो बहुत दुनिया। आरो एफाले आसे गणेश मंदिर, एफाले आसे हनुमान मंदिर, लक्ष्मी मंदिर, रामर मंदिर। माय गॉड, जगन्नाथ मंदिर पाई गलो हे रास्ता साउ। কেনে গস মুই দুগজ দিব দিয়ক। হ্যাঁ চাওক এইকেইটা কিমান ধুনীয়াকৈ ঘূৰি আছে বতাহত, বহুত ধুনীয়া লাগিছে। ফুল চাকি আৰু ধূপ লৈ লোৱা হ'ল। এতিয়া গৈ আছোঁ মন্দিৰ। আৰু চাওক ৱালত কিমান ধুনীয়াকৈ মূৰ্তিবিলাক সাজি উলিয়াইছে, বহুত ধুনীয়া লাগিছে। কৃষ্ণ জন্ম হোৱা জন্ম হয়। আৰু এইখনে হৈছে মেইন গেট। এয়া চাওক জোতা ইয়াত ৰাখি যাব পৰাকে কি ধুনীয়াকে সজাই থৈছে। পাইপবিলাক কাটি কাটি ধুনীয়াকে পাৰ সজা নিচিনা। ইয়াতে জোতাযোৰ খুলি লওঁ জানো এযোৰ নুসোমায় দেখোন। খুলি হৈ গ'ল। এতিয়া হাত ভৰি ধুই লওঁ ধুনীয়াকৈ, ফ্ৰেছ হৈ লওঁ, ফ্ৰেছ হৈ মন্দিৰৰ ভিতৰত। এইখনেই হৈছে মেইন এণ্ট্ৰি গেট। চাওক কিমান ধুনীয়া আগৰ দিনৰ ৰংঘৰ কাৰেংঘৰ ৰঙৰ এটা কালাৰ। আৰু উপলক এতিয়া ভিতৰলৈ যাওঁ। ভিতৰত সোমাই চাওক কিমান ধুনীয়া। চাওক চৌহদটো কিমান ধুনীয়া পৰিষ্কাৰ কৰি ৰাখিছে। আৰু ভক্তৰো বহুত সমাগম হৈছে, এজন দুজনকৈ আহি আছে। আৰু এয়া হৈছে শিৱ মন্দিৰ, সন্মুখতে আছে। এতিয়া বলক মেইন মন্দিৰ ভাগ। আৰু এতিয়া গৈ আছোঁ ওপৰলৈ। চাওক ফুলবিলাক দুয়োটা ছাইডে বহুত ধুনীয়াকৈ ৰোপণ কৰি ৰাখিছে। আৰু ওপৰৰ পৰা আপোনাক মই সম্পূৰ্ণ দৃশ্যটো দেখাবলৈ চেষ্টা কৰিম। আৰু যদি মোৰ চেনেললৈ আপুনি নতুনকৈ আহিছে, প্লিজ চেনেলটো এটা লাইক কৰি দিব। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব, যিহেতু মোৰ আৰু পিছলৈ ভিডিঅ'বিলাক দিলেই আপুনি প্ৰথমে পায়। থেংক ইউ। পৰিৱেশটো চাওক বহুত ধুনীয়া, চাফ চিকুণ কৰি ৰাখিছে। এইফালে চাকি জ্বলাইছে, ভিতৰত নাই দিয়া জ্বলাবলৈ, এইফালে জ্বলাই আছে তাত। আৰু চাওক মন্দিৰভাগ কিমান ধুনীয়া। ডিব্ৰুগড় টাউনৰ পৰা প্ৰায় 6-7 কিলোমিটাৰ দূৰত আছে এই মন্দিৰটো। চৌহদটো বহুত ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰাখিছে। টাইম আহিছোঁ ইয়ালৈ মন্দিৰলৈ, জগন্নাথ মন্দিৰ। চাকি দিলোঁ, চাকি দিয়া হৈ গ'ল, চাকি ইয়াতে দিলোঁ। আৰু এতিয়া মন্দিৰটো পৰিৱেশ দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। আৰু এফালে হনুমান মন্দিৰ আছে, হনুমান মন্দিৰলৈ যাম এতিয়া।
মন্দির হনুমান মন্দির এয়া কিবাটা লৈ ললো এই ভাগে সব হনুমান মন্দির পাহাড় ডাঙি আছে পুরা এফালে কৃষ্ণ এফালে সব ওয়ালতে পুরা মূর্তি সাজি উলিয়াইছে শ্রীকৃষ্ণ ব্রহ্মা শিবজি নারায়ণ হনুমান আর মন্দিরটো এটু মেইন মন্দির ভাগর তলতে আছে রুম চাও কি ওখ রুমের উপর মন্দিরটো তলর ভাগত এইবিল রুম আছে হল চাও হল আর এইফালে মন্দিরটলে যাব পারি উপরলে এইভাগ মেইন মন্দির ভাগ চাও কি ওখ বহুত ওপরে মন্দিরটো আর ফুলবিলাক চাও কি ধুনিয়াকে লগাই থাকে পুরা কলম দি থাকে লক্ষ্মী মন্দির মন্দির লক্ষ্মী মন্দির আর লক্ষ্মী মন্দির সাইডতে আছে রাম মন্দির রাম মন্দির যাও এয়া রামদেবর রাম লক্ষ্মণ এন সীতা সৰু মূৰ্তিও আছে আৰু হনুমান আৰু ওপৰলৈ চাওক পাৰ ভজা বালি আৰু সুগ্ৰীৱ চাকি জ্বলাবলৈ ইয়াত দিয়া হৈছে মন্দিৰৰ ভিতৰত নোৱাৰে এতিয়া জ্বলাই আপুনি মন্দিৰ ফুৰিব লাগিব চাওক পৰিৱেশটো কিন্তু বহুত চাফা আছে পুৰা ক্লিন আছে
আৰু এতিয়া জগন্নাথ মন্দিৰ পৰা বিদায় ল'ব লাগে, বহুত দেৰি হ'ল মই অহা। আৰু এতিয়া এইখন গেট ওলাই আহিলোঁ বাহিৰলৈ, আৰু এই মন্দিৰৰ পৰা মই বিদায় লৈছোঁ। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু এতিয়া জগন্নাথ মন্দিৰ পৰা বাহিৰলৈ ওলালোঁ আৰু চাওক এইবিলাক ৱালত বহুত ধুনীয়াকৈ মূৰ্তি সাজি উলিয়াইছে। এতিয়া বিদায় ল'লোঁ, বহুত বহুত ধন্যবাদ আৰু ছাপোৰ্ট কৰি থাকিব মোক, যিহেতু আৰু পিছলৈ ভাল ভাল ভিডিঅ' ভাল ভাল জেগা দেখুৱাব পাৰোঁ। থেংক ইউ অল।